স্টুডিওত মৰস্মিতা গোস্বামী সীমান্তত পাকিস্তানৰ উচিত প্ৰত্যুত্তৰ দিলে ভাৰতীয় সেনা পাক অধিকৃত কাশ্মীৰৰ সীমান্তত ভাৰতীয় সেনাৰ গোলাবৰ্ষণত নিহত হয় দুজন পাকিস্তানী সেনা ভাৰতৰ গোলাবৰ্ষণত হেৰুৱা পাক সেনাই বগা পতাকা দেখুৱাই বুটলি নিলে পাক সেনাৰ মৃতদেহ 10 আৰু 11 ছেপ্টেম্বৰত পাক অধিকৃত কাশ্মীৰ হাজিপুৰ ছেক্টৰত সংঘটিত হৈছিল এই ঘটনা ভিডিঅ' মুকলি কৰা হয় আজি মুখ্যমন্ত্ৰী গৃহ চহৰৰ ৰাজু আৰু এবিভিপিৰ মাজত সংঘাত অব্যাহত ডিব্ৰুগড়ৰ শনিবাৰে এবিভিপিয়ে বিশাল প্ৰতিবাদী ৰেলী উলিয়াই ৰাজুৰ বিৰুদ্ধে এবিভিপিৰ কৰ্মীক আক্ৰমণৰ অভিযোগ আক্ৰমণকাৰী শীঘ্ৰে গ্ৰেপ্তাৰ দাবী প্ৰতিবাদকাৰীৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ সমদল এবিভিপিৰ ৰোহিত বৰুৱা আৰু নয়ন শৰ্মা নামৰ এবিভিপিৰ কৰ্মীক আক্ৰমণৰ অভিযোগ আসলে গুন্ডাগিরি কৰিব পাৰে কিন্তু আমি সেই গুন্ডাগিৰিক আমি ৰাষ্ট্ৰবাদেৰে আমি অনুশাসনেৰে হে নাক কৰিম অসমীয়াক বৰ্তমানে অসমীয়াৰ কাৰণে বৰ্তমান আছো আপদ আমাৰ গাটো অসমীয়াৰ তেজ আছে চিলাই ৰাচিতৰ তেজ আছে আমাৰ গাটো আমি বহিৰাগত বিহাৰী মাৰোৱাৰী বা সেই সকলক ধমকি দি যেনেকৈ চলাই আছিলে আমাক নোৱাৰিব আমি ভূমিপুত্ৰ আমি খিলঞ্জীয়া জয় জয় আজি প্ৰকাশ পালে এনআৰচিৰ আন এখন তালিকা এই তালিকাত সম্পূৰ্ণ খচৰাৰ পৰা বাদ পৰিছে 40,43,984 জন লোকক লৈ প্ৰস্তুত কৰা হৈছে পৰিয়ালৰ সকলো সদস্যই চাব পাৰিব নিজৰ নাম দাবী আপত্তি আবেদনকাৰীৰ নাম আছে এখন তালিকাত অনলাইন যোগে উপলব্ধ হৈছে এনআৰচিৰ তালিকা তাজিয়া কাণ্ডৰ পিছত ডিব্ৰুগড় আৰক্ষী অধীক্ষকক বদলি আৰক্ষী অধীক্ষক সুভাষিনী শংকৰণক কাহিলীপাৰা 10th এপিবিএনৰ বদলি সুভাষিনী শংকৰণৰ ঠাইত পূৰ্বৰ আৰক্ষী অধীক্ষক গৌতম বৰাক নিযুক্তি 10th এপিবিএনৰ অধিনায়ক আছিল গৌতম বৰা 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন প্ৰধানমন্ত্ৰীগৰাকীৰ উপজা দিনটো সেৱা সপ্তাহ হিচাপে পালন কৰিছে বিজেপিয়ে সেৱা সপ্তাহ উপলক্ষে বিভিন্ন ধৰণে সেৱা আগবঢ়াই সৰ্বস্তৰ লোকৰ কাষ চাপিছে বিজেপিৰ নেতা কৰ্মীসকল সেৱা সপ্তাহ উপলক্ষে দিল্লীত বিজেপিয়ে গ্ৰহণ কৰিছে বিশেষ কাৰ্যসূচী এইমছৰ ৰোগীক ফলমূল বিতৰণ কৰাৰ লগতে চাফাই অভিযানত অংশ ল'লে কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ বিজেপি নেতা জেপি নड्डा पार्टी के करोड़ों कार्यकर्ता आज से सेवा सप्ताह की शुरुआत कर रहे हैं 5 साल से प्रधानमंत्री जी के जन्मदिन के साथ जोड़कर जनता पार्टी सेवा सप्ताह मनाती है সেৱা সপ্তাহ উপলক্ষে শনিবাৰে জিএমচিএইচৰ ৰক্তদান কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হেঙাৰাবাৰী কাৰ্বি যুৱ সংঘৰ খেলপথাৰতো ৰক্তদানেৰে সেৱা সপ্তাহ আৰম্ভ কৰে বিজেপিৰ ৰাজ্য সভাপতি ৰঞ্জিত দাসে এই অনুষ্ঠানত ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক নেতৃত্বৰ লগতে বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলেও ৰক্তদান কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিবস উপলক্ষে ভাৰতীয় জনতা পাৰ্টিয়ে 14 ছেপ্টেম্বৰৰ পৰা 20 ছেপ্টেম্বৰলৈ সেৱা সপ্তাহ হিচাপে পালন কৰিব আজি 14 ছেপ্টেম্বৰ আজি সেৱা সপ্তাহৰ প্ৰথম দিনা এনআৰচিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে এজন বঞ্চিত লোকে ডিব্ৰুগড়ৰ শান্তিপাৰাৰ চন্দন মজুমদাৰ নামৰ লোকজনৰ স্পষ্ট অভিযোগ তেওঁলোকৰ মাতৃ আৰু সৰু পুত্ৰৰ নাম এনআৰচিত আহিল কিন্তু ডাঙৰ আৰু মাজু পুত্ৰৰ নাম বাদ পৰিছে এনআৰচিৰ পৰা এনআৰচিৰ পৰা বাদ পৰা বৰপুত্ৰ চন্দন মজুমদাৰে এনে বিসংগতিৰ বাবে এনআৰচিৰ সমন্বয়ক প্ৰতীক হাজেলাক অভিযুক্ত কৰি হাজেলাৰ বিৰুদ্ধে ডিব্ৰুগড় সদৰ থানাত এজাহাৰ দাখিল কৰিছে 1951 চনৰ এনআৰচি লিগেচি ডাটা আৰু উপযুক্ত লিংকেজ নথি দাখিল কৰাৰ পিছতো এনআৰচিত নাম নাই পৰিয়ালটোৰ দুজন লোকৰ আজকে আমি হেৰাজ হৈ আছো আমি কি বুলি ভাবিম আমি কনস্পিৰেসি নয় ইন্টেনশনালি ন আপোনাৰ ইনএফিচিয়েন্সি আমি এটা কমপ্লেইন লজ কৰিছো এজাহাৰ দিছো তাৰ কেস নম্বৰ ৰেজিষ্টাৰ কৰা হৈছে কেস নম্বৰ আন্ডাৰ সেকশন 120B/166/167 আইপিসি কালি এখন কেস ৰুজু কৰা হৈছে মগলীয়া এনআৰচিৰ পৰা বাদ পৰা লোকৰ প্ৰতিবাদ প্ৰতীক হাজেলাৰ বিৰুদ্ধে ওলাই আহিছে গেৰিমাৰী গাঁওবাসী এনআৰচিৰ পৰা বাদ পৰিছে গাঁওখনৰ 40% লোক এনআৰচিৰ ৰাজ্য সমন্বয়ক প্ৰতীক হাজেলাক গ্ৰেপ্তাৰ দাবী প্ৰতিবাদকাৰী প্ৰয়োজনীয় নথি দাখিলৰ পিছতো এনআৰচিৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ ৰাইজৰ গাঁওখনৰ পৰা 6000 মানুহৰ নাম বাদ পৰিছে এনআৰচিৰ পৰা মাৰ নামত লিখিছ আছে দেউতাৰ নামত লিখিছ আছে 66ত ভোটাৰ লিষ্ট আছে 71ত ভোটাৰ লিষ্ট আছে তথাপি আমাৰ ঘৰৰ এটা পৰিয়ালৰ নাম অহা নাই এটা আমি কম কৈ আছো যে আমাৰ দেউতাৰ 56-58 চনত ভোটাৰ লিষ্ট আছে আমাৰ দাদাৰ দুটা দাদা আৰু মই আৰু ছোৱালী আছে দাদাৰ ল'ৰা আছে ছোৱালীৰ এটা সৰু ছোৱালীটো আহিছে
CCTVত বন্দী হৈছে শ্যাম সুন্দৰ ৰাটাৱাৰ 5 হত্যাকাৰীৰ দৃশ্য নিউজ 18 হাতত আহি পৰিছে 5 হত্যাকাৰীৰ ছবি ব্যৱসায়িক প্ৰতিষ্ঠানৰ সমীপৰ CCTVত বন্দী হৈছে দৃশ্য শ্ৰী জগদম্বা আইৰণ এণ্ড ষ্টীল নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনত কৰ্মচাৰীজনক গুলীয়াই হত্যা কৰি পলায়ন কৰিছিল 5জনীয়া যুৱকৰ দলটো হত্যাকাৰী দলটোৰ এজনৰ পিঠিত প্ৰত্যক্ষ কৰা গৈছে এটা বেগ অৱশ্যে পৰ্যন্ত আৰক্ষীয়ে কৰাক্ত কৰিব পৰা নাই গ্যাং অফ 5ক ঘটনাৰ সন্দৰ্ভত সোধা পোছাৰ বাবে আৰক্ষী আটক কৰিছে 14জনক ঘটনাৰ কেইবাটাও ক্লু উদ্ধাৰ কৰাৰ লগতে চিচিটিভি ফুটেজৰ ভিত্তিত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত বৃহস্পতিবাৰে ফুট গধূলিতে দুৰ্বৃত্তই গুলীয়াই হত্যা কৰিছিল কুমাৰপাৰা শ্ৰী জগদম্বা আইৰণ এণ্ড ষ্টীলৰ কৰ্মচাৰী শ্যাম সুন্দৰ ৰাটাৱাক ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ কেচিয়াৰ আছিল নিহত শ্যাম সুন্দৰ আনহাতে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ গৰাকীজনৰ নামো আছিল শ্যামলাল শৰ্মা ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ গৰাকীৰ সৈতে নাম একে হোৱাৰ বাবে দুৰ্বৃত্তই ভুলবশতঃ কৰ্মচাৰীজনক হত্যা কৰাৰ আশংকা কৰা হৈছে দুৰ্ঘটনাত শ্যাম সুন্দৰ ৰাটাৱাৰ ঘৰ ৰাজস্থানত শ্যামৰ পৰিয়াল ৰাজস্থানত থাকে সম্পৰ্কত হাৰ্ডৱেৰ দোকানখনৰ গৰাকী শ্যামলাল শৰ্মাৰ ভিনীহিয়েক আছিল নিহত শ্যাম সুন্দৰ ৰাটাৱা ঘটনাৰ সন্দৰ্ভত মহানগৰ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মৰিগাঁও ডকাইতৰ ৰূপত 5 আৰক্ষী জোৱান এতিয়া ৰঙাঘৰ আলহী ডকাইতৰ অভিযোগত অভিযুক্ত 5 গৰাকী জোৱানে দুজন ব্যক্তিৰ পৰা মাৰধৰ কৰি লুটিছিল 3,89,000 টকা দুটা জোৱান কেইজন দুলাল পাটৰ দেৱজিৎ ভূঞা ঋতুৰাজ শইকীয়া কমল ডেকা ৰজা আৰু বিশ্বজিৎ দাস 11 বেটেলিয়ানৰ জোৱান ভিতৰত দুলাল পাটৰ দেৱজিৎ ভূঞা ঋতুৰাজ শইকীয়া ভিতৰত কমল ডেকা ৰজা আৰু বিশ্বজিৎ দাস আৰক্ষী জোৱান ইতিমধ্যে আৰক্ষী অভিযান চলাই উদ্ধাৰ কৰিছে লুটিনিয়া ধনৰাশি তলাচী নামত লোক দুজনক মাৰধৰ কৰি লুটি নিছিল 3,89,000 টকা 5জনকৈ আৰক্ষীয়ে গাইপতি ভগাই লৈছিল 77,000 টকা শুকুৰবাৰ সন্ধিয়া চাতুমবাৰীৰ পৰা যোৰাবাটলৈ গাড়ী ক্ৰয় কৰিবলৈ ধনৰাশি লৈ আহিছিল ব্যক্তি দুগৰাকীয়ে গাড়ী ক্ৰয় কৰিব নোৱাৰি উভতাৰ পথত মৰিগাঁও জিলা আৰক্ষী ধৰমটোল থানাৰ তালাচী চকী 2 ব্যক্তিক গাড়ী ৰখাবলৈ আৰক্ষী জোৱান কেইজনে নিৰ্দেশ দিয়ে যদিও 2 ব্যক্তিয়ে গাড়ীখন ৰখা নাছিল পিছত আৰক্ষী দলটোৱে খেদি গৈ প্ৰথমে 2 ব্যৱসায়ী সোধা পোছা কৰি মাৰধৰ কৰি 3,89,000 টকা কাঢ়ি লয় উল্লেখ্য যে লোক দুজন আছিল কয়লা ব্যৱসায়ী লোক দুজন বতৰপুৰৰ আলতাফ হুছেইন আৰু হুজাই মুৰাজহাৰৰ কালিমুদ্দি তেওঁলোকক খেদি গৈ প্ৰায় 3-4 কিলোমিটাৰমান খেদি গৈ তেওঁলোকক আবদ্ধ কৰি লৈ তেওঁলোকক মাৰপিটো কৰিছে আৰু তেওঁলোকৰ লগত মানে প্ৰায় 3,89,000 টকা তেওঁলোকৰ লগত আছিলে এই পইচাখিনি তেওঁলোকে তেওঁলোকৰ পৰা কাঢ়ি নি তেওঁলোকক অকণমান 2,000 মান টকা দি তেওঁলোকক পঠিয়াই দিয়ে 5 ডকাইত আৰক্ষী জোৱানৰ বিৰুদ্ধে বিভাগীয় শাস্তি ডকাইত আৰক্ষী দুলাল পাটৰৰ নিলম্বন মৰিগাঁও আৰক্ষী অধীক্ষক আৰক্ষী জোৱান কমল ডেকা ৰজা আৰু বিশ্বজিৎ দাসক বৰ্খাস্ত 11 বেটেলিয়ানৰ জোৱান দেৱজিৎ ভূঞা আৰু ঋতুৰাজ শইকীয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে 11 বেটেলিয়ানৰ কমাণ্ডেণ্টক আহ্বান মৰিগাঁও আৰক্ষী অধীক্ষকৰ তালাচী নামত এই ডকাইত ৰূপী 5 আৰক্ষীয়ে দুজন লোকৰ পৰা লুটিছিল 3,89,000 টকা সম্প্ৰতি আৰক্ষী থানাৰ আলহী জোৱান কেইজন চৰিত্ৰ সলনি নহ'ল একাংশ অসম আৰক্ষী ৰাজপথত যান বাহন ৰখাই আজিও অবৈধভাৱে সংগ্ৰহ কৰি আহিছে ধন ভিখাৰীৰ দৰে অসম আৰক্ষীৰ এজন জোৱানে ৰাজপথত ট্ৰাক ৰখাই সংগ্ৰহ কৰিছে ধন দৃশ্যবন্দী হৈছে শোণিতপুৰৰ মাজবাট বালিমুখত অসম অৰুণাচল সংযোগী পথত বালিমুখ আৰক্ষী চকীৰ এই জোৱানজনে এনেদৰে সংগ্ৰহ কৰিছে ধন অৰুণাচল সীমান্তলৈ 20 কিলোমিটাৰ দূৰত্ব থকা অৱস্থাত ৰাজপথত যান বাহনৰ গতিবেগ কমাবলৈ ডিভাইডাৰ দি এনেদৰে দৈনিক শ বাহনৰ পৰা সংগ্ৰহ কৰি আহিছে ধন দুধনৈ আৰু মেঘালয় আৰক্ষীৰ জালত 2 অপহৰণকাৰী ধৃত অপহৰণকাৰী চেংগান চাংমা আৰু সুনীল ৰাভা ইয়াৰ চেংগান চাংমাক অসম মেঘালয় সীমান্ত পুঠিমাৰীৰ পৰা আৰু সুনীল ৰাভাক দুধনৈৰ টোপাল খোৱাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে চেংগান চাংমা এটা কুখ্যাত অপৰাধী পূৰ্বে চুৰি ডকাইতি আৰু বিভিন্ন অপৰাধত দুবাৰকৈ জেল খাটিছিল চেংগানে আৰক্ষীয়ে জব্দ কৰিছে অপহৰণকাণ্ডত ব্যৱহৃত এখন ইণ্ডিকা বাহন অৱশ্যে এতিয়াও আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই অপহৃত দেওবাৰে নিশা মেঘালয়ৰ ৰাণীৰ এটা শিলকুঁৱৰী নৈশ চকীদাৰ টেক ৰাভাক অপহৰণ কৰে দুৰ্বৃত্তৰ এটা দলে অপহৰণৰ পিছতে দলটোৱে মুক্তিপণ হিচাপে দাবী কৰে 50 লাখ টকা ঘটনাৰ সন্দৰ্ভত মেঘালয় খানাপাৰাৰ আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ গোপন সূত্ৰৰ পম খেদি মেঘালয় আৰু দুধনৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অপহৰণকাৰী দুজনক ধৃত অপহৰণকাৰী দুটা জেৰা অব্যাহত ৰাখিছে মেঘালয় আৰক্ষীয়ে অপহৃত চকীদাৰ গৰাকীৰ সন্ধানত দুধনৈ আৰক্ষীয়ে অভিযান তীব্ৰতৰ কৰি তুলিছে ঢেকিয়াজুলিৰ শিশু হত্যাৰ নতুন মূৰ বলৎকাৰ পিছতে হত্যা কৰা হৈছিল কন্যা শিশুটিক ঘটনাত জড়িত দুজনক গ্ৰেপ্তাৰ আৰক্ষীৰ ধৃত আলফ্ৰেড চুৰিন আৰু এটি শিশু বৃহস্পতিবাৰে ঢেকিয়াজুলিৰ মনোজুলি পথাৰ গাঁৱত উদ্ধাৰ কৰা হৈছে এগৰাকী 7 বছৰীয়া কন্যা শিশুৰ মুণ্ডহীন মৃতদেহ সমগ্ৰ ঘটনাৰ স্বীকাৰোক্তি দিছে ধৃত অভিযুক্তই বলৎকাৰ পিছতে 2 নৰপিশাচে হত্যা কৰিছিল দুৰ্ভগীয়া শিশুটিক বাইহাটা চাৰিআলিত কম্পিউটাৰ চুৰৰ বিৰুদ্ধে আৰক্ষীৰ সফল অভিযান উত্তৰ কামৰূপৰ বিদ্যালয়সমূহত কম্পিউটাৰ চুৰে চলাইছিল চাফাই অভিযান
গোপন সূত্ৰৰ বন খেতি বাইহাটা আৰক্ষীয়ে চাংচাৰীৰ জলাহত অভিযান চলাই জব্দ কৰিছে বহুকেইটা কম্পিউটাৰ বাইহাটা আৰক্ষীয়ে চলোৱা অভিযানত বহুকেইটা কম্পিউটাৰ জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰা হৈছে 3টা দুৰ্ধৰ্ষ কম্পিউটাৰ চোৰ উৎপল দেৱনাথ আফজাল আলী আৰু মিৰাণ আলী ধৃত চোৰ 3টাৰ পৰা জব্দ কৰা হৈছে কম্পিউটাৰ কেইটা কমলপুৰ সমষ্টিৰ বীৰদত্ত হাইস্কুলৰ পৰা চুৰি কৰিছিল এইসমূহ কম্পিউটাৰ জাগিৰোডৰ পশ্চিম নগাঁও চুৰিকাণ্ড পশ্চিম নগাঁও প্ৰাথমিক বিদ্যালয়ত চোৰে চলালে লুটপাট কাৰ্যালয়ৰ আলমিৰা ভাঙি চোৰে লৈ গ'ল বিদ্যালয়ৰ বহুতো মূল্যৱান সামগ্ৰী অংগনবাড়ী কেন্দ্ৰৰো তলা ভাঙি চুৰি কৰি পানী মটৰৰ লগতে বহুতো সামগ্ৰী লুটি নিয়ে বটৰজবাৰ ৰামপুৰৰ পৰা নাবালিকাক অপহৰণ কৰি অৱশেষত ৰঙাঘৰ আলহী হ'ল অপহৰণকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড মঞ্জিৰুল হক 10ম শ্ৰেণীৰ অধ্যয়নৰত এগৰাকী কিশোৰীক 7 ছেপ্টেম্বৰত নিজ ঘৰৰ পৰা ৰামপুৰ সত্ৰ গাঁৱৰ মঞ্জিৰুল হক নামৰ অপহৰণকাৰীটোৱে অপহৰণ কৰি নিছিল পিছত নাবালিকাগৰাকী পিতৃ মাতৃয়ে বটৰজবা আৰক্ষী থানা দাখিল কৰা এজাহাৰ কিন্তু ৰহস্যজনকভাৱে 5 দিনৰ পিছত হঠাতে কিশোৰীগৰাকীক অপহৰণকাৰীয়ে বটৰজবা আৰক্ষী থানাৰ সন্মুখত এৰি থৈ যায় শুকুৰবাৰে বটৰজবা আৰক্ষীয়ে বটৰজবা ৰামপুৰৰ পৰা এক গোপন খবৰ ভিত্তিত অপহৰণকাৰীটোক কৰায়ত্ব কৰে নগাঁও জিলাৰ কামপুৰৰ লংজাপ পাহাৰত চলিছে বন ধ্বংসযজ্ঞ আইনী নিষেধাজ্ঞা থকাৰ পিছতো বন মাফিয়াই দিন দুপৰতে সেউজীয়া পাহাৰৰ মূল্যৱান গছ কাটি নিষেধ কৰিছে সকলো দেখিও নীৰৱ দৰ্শকৰ ভূমিকাত বন বিভাগ লামডিঙৰ নাভুত নাচুৰ গন্ধ লামডিঙৰ সমাজবাৰীত মেৰী ডে নামৰ মহিলাগৰাকীক কুৰিয়াৰ দিবলৈ গৈ চিকিৎসাধীন হয় বিশাল বিশ্বাস যুৱকজন পাৰ্চেলৰ বিনিময়ত 305 টকা বিচৰাত মহিলাগৰাকীয়ে ৰদেৰে নিৰ্মমভাৱে যুৱকজনক প্ৰহাৰ কৰে স্থানীয় ৰাইজৰ অভিযোগৰ পিছত মেৰী ডে নামৰ মহিলাগৰাকীৰ লগতে স্বামী দেৱাশিষ ডেকো আটক কৰিছে লামডিং আৰক্ষীয়ে মহিলাগৰাকীৰ প্ৰহাৰত গুৰুতৰভাৱে আহত বিশাল বৰ্তমান সংকটজনক অৱস্থাত লামডিং চিকিৎসালয়ত চিকিৎসাধীন মণিপুৰত থৌবালত আৰক্ষীয়ে উৎখাত কৰিছে অবৈধ সুৰা প্ৰস্তুত কৰা ফেক্টৰী থৌবাল আথক পামৰ ফেক্টৰীটোত উৎখাত কৰাৰ লগতে সংবাদমেলযোগে প্ৰকাশ কৰিছে কথা মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে বিগত সময়ছোৱাত মণিপুৰ আৰক্ষীয়ে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত অভিযান চলাই কেইবাটাও সুৰা প্ৰস্তুত কৰা ফেক্টৰী ধ্বংস কৰিছে ৰাজ্যখন নতুন প্ৰজন্মৰ ব্যাপক হাৰত অবৈধ সুৰাৰ কবলত পৰাৰ পিছতে মণিপুৰ চৰকাৰে গ্ৰহণ কৰিছে পদক্ষেপ অভিযানৰ সময়ত আৰক্ষীয়ে দেশত প্ৰস্তুত কৰা বৃহৎ সংখ্যক বিদেশী সুৰাও জব্দ কৰিছে কাকপথাৰ মানখোৱাত ভয়াৱহ দুৰ্ঘটনা ভাৰতীয় সেনা বাহিনীৰ বাহন আৰু বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত শিশু মহিলাসহ প্ৰায় 10 জন লোক সংকটজনক অৱস্থাত শিশুকে ধৰি 5 জনক উন্নত চিকিৎসাৰ বাবে তিনিচুকীয়া অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বাক্সা জিলাৰ মুছলপুৰৰ চৰাইমাৰীৰ পৰা নিৰুদ্দেশ এগৰাকী মহিলা সোমবাৰৰ পৰা নিৰ্দিষ্ট হৈ আছে তৃষ্ণা দাস নামৰ মহিলাগৰাকী চিকিৎসালয়লৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা কোনো সন্ধান নাই ইতি সন্তানৰ মাতৃ তৃষ্ণা দাসৰ ঘটনাৰ সন্দৰ্ভত স্বামীয়ে মুছলপুৰ আৰক্ষী থানাত ৰুজু কৰিছে গোচৰ পৰিস্থিতি অধ্যয়ন মত বিনিময় আৰু সজাগতা সৃষ্টিৰ লক্ষ্যৰে NRCত নাম বাদ পৰা ভাৰতীয় নাগৰিকৰ কাষলৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ঐতিহাসিক বাছ যাত্ৰা শুকুৰবাৰে প্ৰদেশ কংগ্ৰেছৰ মুখ্য কাৰ্যালয় গুৱাহাটীৰ ৰাজীৱ ভৱনৰ পৰা আৰম্ভ হৈছিল এই ঐতিহাসিক বাছ যাত্ৰা শনিবাৰে পুৱা প্ৰদেশ কংগ্ৰেছৰ উচ্চস্তৰীয় দলে ঐতিহাসিক বাছখনে তিনিচুকীয়াৰ পৰা ঢলা আৰু জাগন অভিমুখে যাত্ৰা আৰম্ভ কৰে বিয়লি তিনিচুকীয়া চহৰত NRCত নাম বাদ পৰা ভাৰতীয় লোকসকলৰ সৈতে মত বিনিময় কৰাৰ পিছত এই বাছখনেৰে নগাঁও অভিমুখে ৰাওনা হ'ব দলটো চৰকাৰ সজাগতা অভিযানলৈ অংকুশ্বৰ দেখুৱালে খুদ চৰকাৰী বিভাগে কুসংস্কাৰে সানিছে ৰাজ্যিক গৃহ বিভাগ নলবাৰীত HIV পৰীক্ষাৰ ফলাফল নোলাওঁতে আৰক্ষীৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ চাকৰিৰ পৰা অব্যাহতি দিলে গৃহৰক্ষী জোৱানক ভুক্তভোগী গৃহৰক্ষী জোৱানজন চন্দন ডেকা 2011 চনৰ পৰা নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত কম্পিউটাৰ সহায়ক হিচাপে কৰ্মৰত আছিল চন্দন ডেকা কিছুদিন পূৰ্বে শাৰীৰিক অসুস্থতাৰ বাবে কৰ্তব্যৰ পৰা ছুটি লৈছিল জোৱানজনে কিন্তু চিকিৎসকে চন্দন ডেকাক HIV পৰীক্ষাৰ পৰামৰ্শ দিয়াত সকলো কথা জোৱানজনে অৱগত কৰে বিভাগীয় কৰ্তৃপক্ষক পিছত গৃহৰক্ষী জোৱানজনক কামৰ পৰা অব্যাহতি দিয়ে কৰ্তৃপক্ষই সৌভাগ্যক্ৰমে জোৱানজনৰ দেহত HIV ভাইৰাছৰ কোনো অৱস্থিতিৰ তথ্য নোলাল পৰীক্ষা যিসময় HIV ৰোগীক অৱহেলা নকৰিবলৈ ৰাইজৰ মাজত সজাগতা সৃষ্টিৰ বাবে চৰকাৰে ৰাজকোষৰ কোটি কোটি টকা ব্যয় কৰিছে সেই সময়তে ৰাজ্য বিয়াগম বিভাগটোতে সংঘটিত হৈছে মানৱতাক ভুলুচিত কৰা এই ঘটনা ইতিমধ্যে ৰাজ্যবাসীৰ মাজত সৃষ্টি হৈছে বিৰূপ প্ৰতিক্ৰিয়া মই ছুটিৰ কাৰণে অপাৰেশ্যনৰ কাৰণে যোৱাৰ সময়ত মোৰ ইমিডিয়েট বছ চিৰস্তাৰ ASI ছাৰক কথাখিনি জনোৱাৰ পিছত তেখেতে অলপ নিগেটিভ চেঞ্জত মোৰ প্ৰেছক্ৰিপশ্যনখিনি ল'লে আৰু তেখেতে সিদ্ধান্ত কৰি মনতে ভাবিলে যে ইয়াৰ সঁচাকৈ এইচ আছে মানে মই এতিয়া চাকৰিটো হেৰালোঁ মই এইচ চেক কৰাৰ কাৰণে কাৰ্বি আংলঙৰ লাংহিঙৰ পৰা ডিমাপুৰলৈ 92 কোটি টকাৰ আধুনিক প্ৰযুক্তিৰ ছইল ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হ'ব 36 নং ৰাষ্ট্ৰীয় ঘাইপথ ইয়াৰ ফলত গুৱাহাটীৰ পৰা নগাঁও হৈ অতি কম সময়ৰ ভিতৰতে ডিমাপুৰলৈ যাব পাৰিব যাত্ৰীসমূহ গড় কাপ্তানী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি শুভাৰম্ভ কৰে নিৰ্মাণ কাৰ্য বহুদিনৰ পৰা
আমাৰ পাৰখোৱাৰ পৰা লাহৰীজান আমি এটা জাৰ্মান টেকন'লজি পালোঁ। সেই টেকন'লজিটো হৈছে ৰাস্তাটোৰ ওপৰত চিমেণ্ট আৰু আমাৰ GSB বুলি যিটো কয় সেই বস্তুখিনি স্প্ৰেড হ'ব। স্প্ৰেড হোৱাৰ পিছত নেক্সট মেচিনটোৱে ৰাস্তাটো কাটি দিব, কাটি সেই গোটেই বস্তুখিনি মিক্স কৰিব, কৰি ৰোলাৰে আকৌ তাক আগৰ দৰে তাক এটা কম্পেকশ্যন কৰিব। নগাঁও কঠীয়াতলী সমবায় সমিতিৰ দুৰ্নীতি সমবায়খনৰ প্ৰাক্তন সম্পাদক খাৰুল ইছলামৰ বিৰুদ্ধে আটা কেলেংকাৰী অভিযোগ। নগাঁও জিলাৰ যোগান বিভাগৰ পৰা মে' মাহত 244 বেগ আটা আবণ্টিত হৈছিল, কিন্তু সমবায়খনৰ সচিব খাৰুল ইছলামে নগাঁৱৰ MS জ্যোতি ফুড এণ্ড প্ৰটিনৰ পৰা 14 জনৰ আটাখিনি উঠাই আনে যদিও সমবায় সমিতিত জমা কৰা নাছিল সম্পাদকগৰাকীয়ে। এই সন্দৰ্ভত সম্পাদক খাৰুল ইছলামৰ বিৰুদ্ধে ৰাঙলু আৰক্ষী থানাত সমবায় সমিতিৰ সদস্যই ৰুজু কৰিছে গোচৰ ৰুজু হোৱাৰ পিছতো আৰক্ষীয়ে খাৰুল ইছলামৰ বিৰুদ্ধে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন হৈছে। গোৱালপাৰা পৌৰসভাত চলিছে ব্যাপক দুৰ্নীতি। পৌৰপতি ইখতিয়াৰ উদ্দিন আহমেদে চলাইছে লুণ্ঠন ৰাজ। পৌৰসভাত 5.5 কোটি টকীয়া পেভাৰ ব্লকৰ আঁচনিৰ নামত সংঘটিত হৈছে ভয়ংকৰ কেলেংকাৰী। গোৱালপাৰাৰ ইউথ ছ'চাইটিৰ সভাপতি ধনজীৱ ৰাভাই সংবাদ মেলযোগে ফাদিল কৰিছে দুৰ্নীতিৰ সমগ্ৰ তথ্য। পৌৰপতি ইখতিয়াৰ উদ্দিন আহমেদে নিজৰ খেয়াল খুচিমতে একাংশ ৱাৰ্ডত জনসংখ্যা কম থকা স্বত্তেও 30 পৰা 40 লাখ টকা আবণ্টন দিয়াৰ বিপৰীতে জনসংখ্যা বেছি থকা একাংশ ৱাৰ্ড মাত্ৰ 7 লাখ টকাকৈ আবণ্টিত দিয়াৰ অভিযোগ। টকা আবণ্টনৰ পূৰ্বে ঠিকাদাৰৰ পৰা 10% কমিছন সংগ্ৰহ কৰিছে পৌৰপতি ইখতিয়াৰ উদ্দিন আহমেদে। শিক্ষামন্ত্ৰীৰ কঠোৰ নিৰ্দেশক প্ৰতি ভেঙুচালি এতিয়া একাংশ গ্ৰামাঞ্চলৰ শিক্ষকে নিজৰ খেয়াল খুচিমতে শিক্ষকতা কৰি আহিছে। লখিমপুৰ জিলাৰ বিহপুৰীয়া শিক্ষাখণ্ডৰ অধীনৰ বাঁহগুৰা সমৰা প্ৰাথমিক বিদ্যালয়ত অভিভাৱকসকলে সৃষ্টি কৰিছে এক উত্তপ্ত পৰিস্থিতিৰ। কাৰণ বাঁহগুৰা সমৰা প্ৰাথমিক বিদ্যালয়খনলৈ নাহে শিক্ষক। 3জনকৈ শিক্ষক থকাৰ পিছতো বিদ্যালয়খনলৈ কণ কণ ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰিবলৈ নাহে কোনো শিক্ষক। অভিভাৱকসকলৰ অভিযোগ সপ্তাহত 3 দিনো উপস্থিত নাথাকে 3জন শিক্ষক। ভাৰমীয়া ৰোডত জাগিৰ ৰোডৰ পথাৰত মিলিছে চিৰাল ফাট। মূৰৰ ঘাম মাটিত পেলাই গাঁঠিৰ ধন ভাঙি অশেষ কষ্টৰে সজাল ধৰাই তোলা হৈছে ধাননিৰ অৱস্থা দেখি এতিয়া হতাশত ভাগি পৰিছে দৰিদ্ৰ কৃষক। বগা হাতীত পৰিণত হৈছে বিয়াগুম জলসিঞ্চন বিভাগ। বেংকৰ পৰা ঋণ লৈ শালি ধানৰ খেতি কৰা কৃষকৰ দুশ্চিন্তা দিনক দিনে বৃদ্ধি পাইছে। উপযুক্ত তদন্ত কৰি ঋণ লৈ খেতি কৰা কৃষকৰ ঋণ কিছু পৰিমাণে ৰেহাইৰ ব্যৱস্থা কৰিবলৈ চৰকাৰক আহ্বান জনাইছে ভুক্তভোগী কৃষক। লখিমপুৰত খহনীয়াৰ পৰা পৰিত্ৰাণৰ বাবে অদৃষ্টজনৰ শৰণাপন্ন হৈছে সোৱণশিৰিৰ দাঁতি কাষৰীয়া ৰাইজ। নৈৰ পাৰলৈ ওলাই আহি লখিমপুৰৰ নআলি তেলীয়া পথাৰৰ মহিলাসকল। দীৰ্ঘদিনীয়া লখিমপুৰত অব্যাহত আছে সোৱণশিৰি নদীৰ খহনীয়াৰ তাণ্ডৱ। আজি পৰ্যন্ত প্ৰতিৰোধৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে চৰকাৰ তথা জলসম্পদ বিভাগে জলসম্পদ বিভাগ আৰু চৰকাৰ সুমতি কামনা খহনীয়াগ্ৰস্ত। গড়কাপ্তানি বিভাগক বহুবাৰ আবেদন নিবেদন কৰাৰ পিছতো মেৰামতি নহ'ল তিনিচুকীয়াৰ গুজুগাম তিনিআলি ঠেকেৰী নামচাই পথ, যাৰ বাবে পেঙেৰীৰ গুজু তিনিআলিত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ মুংগং পথাৰ শাখা সমিতিৰ উদ্যোগত স্থানীয় ৰাইজে নিৰ্মাণ কৰিছে পথটো। গড়কাপ্তানি পথত এতিয়া পৰিণত হৈছে হাঁহৰ বিচৰণথলী ৰূপে। শোচনীয় অৱস্থা পাঠশালাৰ সমীপৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংলগ্ন কৰা ৰহাধৰ বীৰকলা মালিপাৰা হৈ সৰ্থেবাৰী সংযোগী গড়কাপ্তানি পথৰ মাজৰ মুছলিমপাৰা অঞ্চলৰ এই পথছোৱাত পুখুৰী সদৃশ গাঁতত প্ৰতিদিনে এনেদৰে আগমন ঘটিছে হাঁহে আৰু ৰাজপথ দখল কৰিছে। প্ৰায় 5 বছৰ পূৰ্বে নিৰ্মাণ হোৱা গড়কাপ্তানি পথছোৱা এতিয়া জৰাজীৰ্ণ হৈ পৰিছে। পথছোৱা মেৰামতি নকৰাৰ ফলত প্ৰতি মুহূৰ্ততে স্থানীয় ৰাইজ আৰু পথচাৰীয়ে জীয়াতু ভুগিবলগীয়া হৈছে আৰু আজিলৈ সুদৃষ্টি পৰা নাই বিভাগীয় কৰ্তৃপক্ষ। ওদালগুৰি আৰু দৰং জিলা সংযোগ কৰা একমাত্ৰ পথ মঙলৈ ভুটিয়াচাং ৰাজ্যিক ঘাইপথৰ বিধ্বস্ত অৱস্থা। পথটোত এতিয়া সৃষ্টি হৈছে পুখুৰী সদৃশ গাঁতৰ। মেৰামতিৰ অভাৱত সম্পূৰ্ণ জহি খহি গৈছে পথটো। খবৰ ল'বলৈ আহৰি নাই বিভাগীয় কৰ্তৃপক্ষ। এই ৰাজ্যিক ঘাইপথেৰে আহে বহু বিদেশী পৰ্যটক। কাৰণ বৰনদী সংৰক্ষিত বনাঞ্চল নৈ বনাঞ্চলৰ লগতে বিদেশী কোম্পানীৰ 22খনতকৈ অধিক বাগানলৈ এই পথেৰে যাব লাগে। তথাপি এই পথটো মেৰামতিৰ অভাৱত স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে জনসাধাৰণৰ অশেষ কষ্ট ভোগ কৰিবলগীয়া হৈছে। বিধ্বস্ত গড়কাপ্তানি পথে জলাকলা খুৱাইছে শোণিতপুৰৰ মিছামাৰী মিছামাৰী গৰুবন্ধা দীঘলজুলি সংযোগী গড়কাপ্তানি পথত পুখুৰী সদৃশ গাঁত। যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিছে 15খনৰ অধিক গাঁৱৰ ৰাইজে। পাছফালৰ বজাৰীত খহি পৰিছে উৰণীয়া সেতু। তলাতলৰ ৰেল গেটৰ ওপৰত সংঘটিত হৈছে ঘটনা। বজালীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উৰণীয়া সেতুত অঘটন। উৰণীয়া সেতুখনৰ উত্তৰ দিশত সংঘটিত হৈছে এই ঘটনা। সম্প্ৰতি উৰণীয়া সেতুৰ তলেৰে মুকলি কৰি দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথৰ যাতায়াত। 6 মাহ পূৰ্বে মুকলি কৰা হৈছিল উৰণীয়া সেতুখন। কুঞ্জমোহন কনষ্ট্ৰাকশ্যন নামৰ পথ নিৰ্মাণকাৰী সংস্থাই নিৰ্মাণ কৰিছিল এইখন সেতু।
পিছৰ ঘটনাস্থলী ৰাষ্ট্ৰীয় ঘাইপথ বিভাগৰ কনচালটেণ্ট বিষয়া উপস্থিত হৈ সেতুখন পৰ্যবেক্ষণ শীঘ্ৰেই মেৰামতিৰ আশ্বাস দিছে IITৰ প্ৰতিবেদনতো সেতুৰ নিৰ্মাণ নিম্নগামৰ হোৱা বুলি অভিযোগ কৰিছিল বিভাগীয় বিষয়াই উত্তৰ গুৱাহাটীত কপিকুলৰ সন্ত্ৰাস কপিকুলৰ আক্ৰমণত উত্তৰ গুৱাহাটীত আহত হৈছে কেইবাজনো লোক জাক বান্দৰৰ অতৰ্কিতে আক্ৰমণ চলাই ঘৰৰ সকলো ঠাই তহিলং কৰাত অসুস্থ হৈ পৰিছে উত্তৰ গুৱাহাটীবাসী শিক্ষা গ্ৰহণৰ বাবে ভয়ংকৰ নৌকা যাত্ৰাৰে প্ৰতিদিনে সংগ্ৰাম অব্যাহত ৰাখিছে গহপুৰৰ দক্ষিণাঞ্চলৰ প্ৰায় 2 শতাধিক ছাত্ৰ ছাত্ৰীয়ে গহপুৰৰ ৰাওনামুখ গাঁও পঞ্চায়তৰ নামচৰাইবাৰী গছপুৰ চাগুৰি আদি অঞ্চলৰ কণকণ ছাত্ৰ ছাত্ৰীৰ পৰা কলেজৰ ছাত্ৰ ছাত্ৰী একমাত্ৰ শিক্ষা গ্ৰহণৰ বাবে এনেদৰে টুলুঙা নাৱেৰে যাত্ৰাত অব্যাহত ৰাখিছে নামচৰাইবাৰী নৈৰ ঘাটত থকা একমাত্ৰ টুলুঙা নাওখনেৰে পাল পাতি ঘাট পাৰ হ'বলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে ঘাটত এখন নাও থকাৰ বাবে বহু ছাত্ৰ ছাত্ৰী সময়মতে উপস্থিত হ'ব নোৱাৰে বিদ্যালয়ত গোলাঘাটৰ বৰপথাৰ নগৰ এটি দিব্যাংগ দেৱ শিশু এই দিব্যাংগ শিশুটিক দিনৰ দিনটো নগৰখনৰ এখন হোটেলত বস্তাত খুৱাই মাতৃয়ে হাজিৰা কৰে হোটেলখনত শিশুটিৰ চিকিৎসাৰ বাবে মাতৃৰ হাতত নাই পৰ্যাপ্ত ধন শিশুটিৰ মাতৃৰ কবিতাত আছে দিন হাজিৰা কৰি যিকেইটা টকা পায় সেই টকাৰে যেনে তেনে চলে ঘৰখন যাৰ ফলত 5 বছৰে উন্নত চিকিৎসা প্ৰদান কৰিব পৰা নাই তেওঁৰ কন্যা সন্তানক আনহাতে ৰাজ্য চৰকাৰ স্বাস্থ্য বিভাগৰ কোনো চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই দিব্যাংগ শিশুটি অসহায় শিশুটিৰ মাতৃয়ে শিশুটিৰ উন্নত চিকিৎসাৰ বাবে সহায় হাত বিচাৰিছে ৰাজ্য চৰকাৰৰ ওচৰত ইফালে বিশেষভাৱে সক্ষম এই দেৱ শিশুটিক উন্নত চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে ৰাজ্য চৰকাৰ স্বাস্থ্য বিভাগক আহ্বান জনাইছে ধনশিৰি মহকুমা ছাত্ৰ সন্থাই অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকৰী উদ্যোগত নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীৰ সহযোগত বটদ্ৰৱাত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত হ'ব আইন সেৱা শিবিৰ 22 ছেপ্টেম্বৰত বটদ্ৰৱাত থানাৰ কাৰ পাৰ্কিঙত অনুষ্ঠিত হ'ব আইন সেৱা শিবিৰ এই শিবিৰৰ জৰিয়তে 5,000তকৈ অধিক দৰিদ্ৰ নিপীড়িত বঞ্চিত লোকক সজাগ কৰা সাহায্য প্ৰদান কৰাৰ লগতে হিতাধিকাৰীৰ কিছু আঁচনিৰ আনুষ্ঠানিক প্ৰাপ্তি বিতৰণ কৰা হ'ব শনিবাৰে নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীৰ সচিব প্ৰণীতা মৰাঙে সংবাদমেলত ঘোষণা কৰিছে চোৰাং চিকাৰীৰ কবলত বিৰল প্ৰজাতিৰ পক্ষী হাজোৰ কোঁৱৰপুৰ দক্ষিণ সিঙৰা গাঁৱৰ জলাশয়লৈ আগমন ঘটিছে দেশী বিদেশী পক্ষী আৰু মাতি আনিছে এতিয়া ভয়ংকৰ বিপদ চোৰাং চিকাৰী গফুৰ আলী নামৰ এজন চোৰাং চিকাৰীয়ে জলাশয়ত জাল পাতি বৃহৎ পক্ষী নিধন কৰি পক্ষীৰ এক বৃহৎ কলা বজাৰ গঢ়ি তোলাৰ অভিযোগ উত্থাপিত হৈছে সত্ৰবিধ মাজুলীত অসমীয়া গুৰি নীৰৱ কৰ্ম বিপ্লৱৰ সূচনা অসমীয়া ডেকাৰ কৰ্মসংস্কৃতি দেখুৱাইছে মাজুলী যুৱকে সমাজত যুগ যুগ ধৰি প্ৰচলিত বাধা হেলাৰঙে নেওচি নাপিত বৃত্তিৰ বাবে আগবাঢ়ি আহিছে অসমীয়া যুৱকসকল চেলুনৰ জৰিয়তে অসমীয়া ডেকাসকলে পৰিয়াল পোহপাল দিয়াৰ লগতে আন 10জনৰ বাবেও হৈ পৰিছে আদৰ্শ ৰাজ্যৰ নিবনুৱা সমস্যা সমাধানৰ ক্ষেত্ৰতো এক পথৰ সন্ধান দিছে মাজুলীৰ অসমীয়া ডেকাই আজি NDFBৰ 31সংখ্যক শ্বহীদ দিৱস ওদালগুৰি জিলাৰ সাপেখাইটিত থকা NDFBৰ প্ৰগতিশীলৰ যুদ্ধবিৰতি শিবিৰতো শনিবাৰে পুৱা 7 বজাৰ পৰা শ্বহীদ দিৱস পালন কৰা হয় গোবিন্দ বসুমতাৰীৰ গোটটোৱে উদযাপন কৰিছে দিৱস নগাঁও জিলাৰ খাগৰিজান সংহত শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত কিশোৰীসকলৰ স্বাস্থ্য সম্বন্ধীয় বিষয়ৰ ওপৰত এখন সজাগতা সভা অনুষ্ঠিত হয় ডাকৰঘাট উচ্চ মাধ্যমিক বিদ্যালয়ত ৰাষ্ট্ৰীয় পোষণ মাহৰ লগত সংগতি ৰাখি সজাগতা সভা অনুষ্ঠিত হয় বঙাইগাঁও পুৰণি বঙাইগাঁৱত স্মাৰ্ট শ্বপ মুকলি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ডাংতল উন্নয়ন খণ্ডৰ অন্তৰ্গত আত্মসহায়ক গোটৰ সদস্যই এই স্মাৰ্ট শ্বপটো মুকলি কৰিছে ডিব্ৰুগড় বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজাৰ প্ৰস্তুতি বিশ্বকৰ্মাৰ মূৰ্তিত প্ৰাণ স্পৰ্শ দিয়াত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল মূৰ্তি নিৰ্মাণৰ বাবে দিনে ৰাতি একাকাৰ কৰিছে ডিব্ৰুগড়ৰ মৃন্ময় শিল্পীসকলে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ 3টা দিন তেনে সময়তে চৰ্চালৈ আহিছে চামগুৰি এগৰাকী বিশেষ মৃন্ময় শিল্পী দৃষ্টিশক্তি হেৰুৱাৰ পিছতো শিল্পীয়ে এৰি দিয়া নাই মৃন্ময় মূৰ্তিৰ কাম জীৱনৰ বিয়লি মেলা নিজৰ দৃষ্টিশক্তি হেৰুৱাই উঠমকি ৰোৱা নাই নিতাই পাল নামৰ লোকজন চামগুৰি গটঙাস্থিত 4খনকৈ মৃন্ময় মূৰ্তি নিৰ্মাণ প্ৰতিষ্ঠানতো পৰিলক্ষিত হৈছে ব্যাপক প্ৰস্তুতি নিৰ্মাণ কৰা হৈছে বিশ্বকৰ্মাৰ 500ৰো অধিক মৃন্ময় মূৰ্তি নগাঁৱৰ বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰা হৈছে এই মৃন্ময় মূৰ্তিসমূহ পূৰ্বপুৰুষৰ দিনৰ পৰা গটঙাৰ পাল পৰিয়ালে নিৰ্মাণ কৰি আহিছে বিভিন্ন দেৱ দেৱীতাৰ মূৰ্তি গুজৰাটৰ ৰাজপথত সিংহৰ জাকৰ চফৰ ব্যস্ত ৰাজপথত বিচৰণ এজা সিংহ ৰাজপথত সিংহৰ জাকক দেখি আতংকিত হৈ পৰিছে পথৰ চাৰি স্তব্ধ হৈ পৰিছে যাতায়াত গুজৰাটৰ জুনাগড় কেমেৰাত বন্দী হৈছে দৃশ্য ৰাজপথত এজা সিংহই বিচৰণ কৰি থকাৰ দৃশ্য সম্প্ৰতি ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত গিৰ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা সিংহৰে বৃহৎ জাক ওলাই অহাৰ সন্দেহ উল্লেখযোগ্য যে কিছুদিন পূৰ্বে গুজৰাটত অভাৱনীয় হাৰত মৃত্যু হৈছিল সিংহৰ তাৰ পিছতে সিংহৰ জাকে এনেদৰে ৰাজপথত বিচৰণ কৰি থকাৰ দৃশ্য সৃষ্টি কৰিছে চাঞ্চল্য
মানৱ সেৱাই পৰম ধৰ্ম এই আদৰ্শ পুনৰবাৰ দেখুৱালে মহাৰাষ্ট্ৰবাসীয়ে গণেশ মূৰ্তি বিসৰ্জনকাৰীয়ে মানৱ শৃংখল সজাই বাদ এৰি দিলে এম্বুলেন্সক বাবা গণেশৰ মূৰ্তি বিসৰ্জনত আনন্দত উঠি ভাহি যোৱাৰ পিছতো দায়িত্ববোধৰ কথা পাহৰি নগ'ল এইসকল ভক্ত দক্ষিণ চিৰিয়াৰ আফৰিনত কাৰ বোমা বিস্ফোৰণ এই ভয়াৱহ বিস্ফোৰণত 2জনকৈ লোক নিহত হোৱাৰ লগতে আহত হৈছে 7জনকৈ নিৰীহ লোক বিস্ফোৰণত আহত হোৱা লোকসকলক ততাতৈয়াকৈ স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰা হয় আলজেৰিয়াৰ ৰাজধানী আলজিয়াছৰত বানৰ তাণ্ডৱ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত বানৰ মাজত বুৰ গৈছে সমগ্ৰ চহৰ বানৰ মাজত গৃহবন্দী বহু বন্যাক্ৰান্তৰ মাজত এতিয়া হাহাকাৰ অৱস্থা বিৰাজ কৰিছে স্পেইনতো বানৰ তাণ্ডৱ নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি আহিছে আৰু নৈ জলপৃষ্ঠ বুৰাই পেলাইছে অৰিহুৱেলা চহৰ বানৰ মাজত আবদ্ধ বহুকেইটা অঞ্চলত এতিয়া উদ্ধাৰকাৰী দলে আকাশ মাৰ্গেৰে চলাইছে অভিযান নেপালত ইন্দ্ৰ যাত্ৰা মহোৎসৱ আৰম্ভ 8 দিনীয়াকৈ চলা এই মহোৎসৱত ইন্দ্ৰ দেৱতা উপাসনা কৰে সহস্ৰাধিক ভক্তই সময়মতে বৰষুণ আৰু খেতি ভাল হ'বৰ বাবে কৰা হয় পূজা অৰ্চনা এই মহোৎসৱত কাঠমাণ্ডুৰ বসন্তপুৰ দৰবাৰৰ পৰা ইন্দ্ৰ দেৱতাক ৰাজপথলৈ উলিয়াই আনি নাচি বাগি সমদল কৰে ভক্তসকলে চীনৰ হংকঙত পৰম্পৰাগত ভাদমহীয়া উৎসৱ পালন বিভিন্ন ৰীতি নীতিৰে উপাস্য দেৱী দেৱতাক দেৱালয়ত পূজা অৰ্চনা ভক্তৰ এই উৎসৱত ড্ৰেগন নৃত্য লাইন নৃত্যৰে মুখৰিত হৈ পৰিছে সমগ্ৰ ৰাজপথ আৰু ইয়াৰ লগতে সময়সূচী ছুপাৰফাষ্ট প্ৰাইম টাইম নমস্কাৰ